সামগ্রিক বিদ্যুৎ বিভাগের সিদ্ধান্তক লৈ বিভাগত রাইজ রাইজক বিপদর সম্মুখলে ঠেলি 11 কেবি ভোল্টেজর বিদ্যুৎ লাইন সংযোগক লৈ অসন্তুষ্টি রাইজর গেন্ধালি বেবেজিয়া অঞ্চলত প্রায় 2 কিলোমিটার জনবহুল এলাকার মাজরে বিদ্যুৎ পরিবাহিতার সংযোগ করাক লৈ রাইজর ক্ষোভ কোনো ধরনের জরিপ নকরাক বিদ্যুৎ খুঁটা সংস্থাপন করবলৈ লৌতে রাইজে বন্ধ করে কাম স্থানীয় রাইজে বিদ্যুৎ বিভাগ আর এন কে নামের ঠিকাদারী প্রতিষ্ঠানের লোকক বেবেজিয়া গাঁত বিচারে যদিও উপস্থিত নহল কোনো লোক গেন্ধালিস্থিত অক্সিজেন প্লান্টর পৰা চাপানলা সংযোগী পথর কাষেরে বিদ্যুৎ পরিবাহী খুঁটা সংস্থাপন করলে রাইজর বন্যহস্তি বিপদত পড়ব বলে আশঙ্কা রাইজর নহয় এইটো ডিপার্টমেন্টালি সার্ভে করার পিছত যদি ডিপার্টমেন্টে আমাক পারমিশন দিয়ে তেতিয়া আমি করব পারমিশন দিছে আপোনালোকক আমাক ডিপার্টমেন্টালি সার্ভে করি পেলে আমাক ইয়াত করিবলে দিছে পারমিশন দিছে লিখিত পারমিশন দিছে আপোনালোকক এতিয়া এনকে পাওয়ার পৰা আমি করেছো কাম করেছো আপোনালোকে এনকে পাওয়ার পৰা কৰিছে লিখিত প্রতিবেদন আছে আপোনালোকৰ হাতত আছে পারমিশন আছে আমার হাতত নাই আমাক নিদিয়ে নহয় এইটো কাক দিয়ে কোম্পানিক দিব আপনাকে যেটা রাইজে প্রশ্ন করেছে আপনি উত্তর কি দিব যদি আপনার যদি কোনো তেনকা তথ্যই নাই আমাক ডিপার্টমেন্টলি কইব দিছে কইব দিছে ডিপার্টমেন্ট আপনাকে আমি মাতিছিল আমি কি কইছে তেনলোকে পঠিয়া দিম বলি কইছিল অ্যালাইনমেন্ট এটা আহা নাই কিমান কিলোমিটার আপনার সাব কন্ট্রাক্ট এই লাইনটো আপনার প্রায় 10 কিলোমিটার আছে 10 কিলোমিটার আছে পিডব্লিউডি পঠাবো বলে নিবৰ কাৰণে পারমিশন দিছে নাই দিয়া নাই তো আপনি কেনেকৈ কাট খানিলে কেনেকৈ খুঁটা পেলালে কেনেকৈ খুঁটা চুচুৰাই আনিছে গছটো কাটিব লাগিব যদি লাইনত পৰে পৰিব লাইন পৰিব গছটো পৰিবই গছ কাটিবই যদি লাইনত লাইনটো হৈ যায় তেতিয়া আমিতো গছ কাটিব লাগিব বিকল্প সুবিধা নাই নেকি আছে পথাৰ দি আনিব লাগিব দাদি নিব লাগিছিল বুলি কোনে নিলে আমাক আমাক এতিয়া কৰিবলৈ দিছে এইফালে কোনে কৰিবলৈ দিলে ডিপাৰ্টমেণ্টলি ডিপাৰ্টমেণ্টৰ কোন সেইজন বিষয়া নামটো আবদ্ধ কৰিছে আপোনালোক কাম বন্ধ কৰিছে তেওঁ এটা দায়িত্ব থাকে নে থাকে আপনি নিজে কক আপনি যেহেতু সেই এপিডিসিএলৰ বা আপনি কি বুলি কলে কি কোম্পানীটোৰ লগত আপনি যেহেতু জড়িত দায়িত্ব আছে নে নাই তেওঁলোকৰ আছিলে আছিলে দায়িত্ব বহন কৰিব পৰা নাই নেকি তেওঁলোকে সেইটো মই কি ক'ম এনেই এটা চাইডে স্মাৰ্ট মিটাৰ জ্বলা কলা খুৱাইছে তাৰ ওপৰতে আপোনালোকে আকৌ ভূতৰ ওপৰত দানা খোৱা দি যেনেকৈ পি ডব্লিউ ডি ৰাস্তা কৰি কিনিবলৈ আহিছে নাই সেইকাৰণে এতিয়া ৰাইজে যেতিয়া কৈছে ইয়াত নালাগে নাই নাই ঠিক আছে এতিয়া ৰাইজে যেতিয়া কৈছে এতিয়া আমি ক'লে আপোনালোকে কিয় চলে নহয় আমাক কোৱা কৰিবলৈ দিয়াৰ কাৰণে আমি কৰিব নামটো ক'ব নোৱাৰে মাতক আপোনালোকে মাতক এই যি আমাৰ গাঁৱৰ মাজেদি ইলেভেন কেবি লাইনটো মানে নিব বিচাৰিছে তেওঁলোকে এইটো বহুত ডাঙৰ ক্ষতি হ'ব বিশেষকৈ আমাৰ গাঁৱৰ পৰা গোটেই গাঁৱৰ ঘৰৰ আগফালৰ পৰা ক্ষতি হ'ব ঘৰৰ আগফালে দিয়ে যাব পদূলি মুখে দিয়ে যাব এইটো বিৰাট ক্ষতি হ'ব এইটো আমাৰ কাৰণে আৰু গছ গছনিটো কাটাই যাব টোটেলি কাটা যাব আৰু মানুহৰ আগফালে থকা গছৰ পৰা ধৰি মানুহৰ পিছলৈ সমস্যা হ'ব তেওঁলোকৰ ঘৰত কিবা বিয়া বাৰু বা কিবা সকাম পাতিবলৈ পেণ্ডেলটোকে অসুবিধা হ'ব আৰু ছাইডত এতিয়া আমি বিচাৰিছোঁ লাইনটো পথাৰ দি যাওক বেলেগ ৰাস্তা দি নিয়ক মুঠতে আমাৰ যোনটো আমাৰ ৰাস্তা কাষেদি নিব নালাগে ঘৰৰ পদূলি আগফালে দি কাম কৰি আছিলে নেকি কাম কৰি আছিলে খুঁটা পুতিছিলে আমাৰ ৰাইজৰ লগত কোনো তেওঁলোকে আলোচনা কৰাই নাই সেইটো আমাৰ চামগুৰি এইটো আমাৰ এইটো আমাৰ গেন্ধালি একে এইটো গোটেই ৰাস্তাটো উৎমাৰীৰ পৰা আহিছে একে এচ বি তিনিআলিত সংযুক্ত হৈছে ৰাস্তা ক্ষয় ক্ষতি হৈছে ৰাস্তাৰ ওপৰ দি তেওঁলোকে পুচকুটাবোৰ চুচুৰাই লৈ গৈছে ট্ৰেক্টৰ দি সামগ্ৰীৰ পৰা বিদ্যুৎ বৰাৰ ৰিপৰ্ট এনি ভাৰত 24 নমস্কাৰ মই পল দাস আৰু আপোনালোকে চাই আছে এনি ভাৰত আৰু আপোনালোকক জনাবলৈ পাই মই বহুত সুখী হৈছোঁ যে আমাৰ সকলোৰে মৰমৰ শ্ৰদ্ধা জুবিন গাৰ্গৰ গীতসমূহৰ ভিত্তিত এটা খুব সুন্দৰ ৰিয়েলিটি শ্ব' এনি ভাৰতে আয়োজন কৰিছে জুবিনৰ গানে কি আনে এই প্ৰথম চিজনটোত অডিশ্যনছ আৰম্ভ হ'ব অগষ্টৰ পৰা অসমৰ বিভিন্ন জিলাত
গতিকে মই সমূহ কলাকুশলী বিশেষকৈ যিসকল প্ৰতিভাশীল গায়ক গায়িকা আছে আমাৰ সমাজত তেওঁলোকলৈ মই এটা আহ্বান জনাইছোঁ, তেওঁলোকে প্ৰস্তুত হওক এই ৰিয়েলিটি শ্ব'ৰ বাবে। আৰু তাৰিখটো হৈছে 15 আগষ্ট 2024 চন এনি ভাৰতৰ অডিশ্যন জুবিনৰ গানে কি আনে।